নমস্কাৰ সকলোকে স্বাগতম জানাইছোঁ এই ভিডিঅ'টোত আমি এবাৰ মেট্ৰিকত অহা অসমীয়া পেপাৰখনৰ বিষয়ে আমি আলোচনা কৰিছোঁ এখন এমাইলৰ আসামিজ পেপাৰ এই বছৰৰ পেপাৰ তো ইয়াত পেপাৰখনত মানে প্ৰশ্ন আমাৰ কি কি প্ৰশ্ন আহিছিলে সেইখিনিকে আমি অকণমান আলোচনা কৰিবলৈ লৈছোঁ তো ইয়াৰ আমাৰ প্ৰথমে আমি গ্ৰুপ এখিনি আলোচনা কৰিম গ্ৰুপ এত আছে আমাৰ 75 নম্বৰ আছে তো এক নম্বৰটো আছে অতি চমু উত্তৰ দিয়া তো ইয়াৰ কটো আছে যে কলেজীয়া সময়ৰ পৰা ডিম্বেশ্বৰ নেওগে কোনখন অসমীয়া কোনখন আলোচনীত প্ৰবন্ধ আৰু কবিতা প্ৰকাশ কৰে এইটো আছে তাৰপিছত খটো আছে সুকুমাৰ কলাৰ ভিতৰত কোনটো শিল্পক বেছি স্থায়ী বুলি বোলা হৈছে তাৰপিছত দুই নম্বৰ আছে চমু উত্তৰ দিয়া এইখিনি কাম তেওঁলোকৰ কাৰ্যকৰী শিক্ষকৰ একোটি পাঠ মাথোন কথাখিনিত কাম তেওঁলোকৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰ্যকৰী শিক্ষকৰ একোটি পাঠ বুজাই লিখা তাৰপিছত খটো আছে ভাৰতৰ বুৰঞ্জীত কেনেকৈ স্থায়ী আৰু বহিৰাগতৰ মাজত এক সাংস্কৃতিক সমন্বয় গঢ়ি উঠিছিল চমুকৈ লিখা তাৰপিছত তিনি নম্বৰ প্ৰশ্নটো আছে সংস্কৃতি হৈছে কোনো এটা জাতি বা সমাজ এখনৰ জীৱন প্ৰভাৱ লেখকে সংস্কৃতি জাতি বা সমাজ এখনৰ জীৱন প্ৰভৃতা বুলি কিদৰে ক'ব বিচাৰিছে বুজাই লিখা এইটো তিনি নম্বৰ দিছে প্ৰশ্নটোত তাৰপিছত চাৰি নম্বৰ দিছে তলৰ যিকোনো এটা প্ৰশ্নৰ উত্তৰ লিখা কটো দিছে ছাত্ৰসকল দেশৰ ভৱিষ্যত আশাৰ ভৰসাৰ কলি কথাষাৰ তাৎপৰ্য ব্যাখ্যা কৰা আৰু খটো দিছে উত্তৰ ভাৰতীয় ভাস্কৰ্যৰ বিষয়ে তোমাৰ পাঠ্যপুথিৰ সহায়ত লিখা মানে যিকোনো দুটাৰ পৰা আমাৰ এটা প্ৰশ্ন কৰিবলৈ দিছে তাৰপিছত পাঁচ নম্বৰ প্ৰশ্নটো দিছে যে অতি চমু উত্তৰ লিখা ইয়াত দুটা দিছে কুঁৱলীৰ অন্তৰংগ বান্ধৱীগৰাকীৰ নাম কি তাৰপিছত খটো দিছে কুঁৱলীক দেউতাকে কিয় কম্পিউটাৰটো উপহাৰস্বৰূপে দিছিল তাৰপিছত নেক্সট প্ৰশ্নখিনি চাওঁ অ'কে তাৰপিছত ছয় নম্বৰ প্ৰশ্নটো দিছে যে চমু উত্তৰ লিখা ভাইৰাছ কি দুই নম্বৰ দিছে এই প্ৰশ্নটোত সাত নম্বৰ প্ৰশ্নটো দিছে চমু উত্তৰ লিখা ইয়াত দুটা প্ৰশ্ন আছে দুই নম্বৰীয়াকৈ ইণ্টাৰনেটৰ সহায়ত কুঁৱলীয়ে কি কি নতুন অভিজ্ঞতা আহৰণ কৰিলে তাৰপিছত খটো দিছে কুঁৱলীয়ে হাঁহি হাঁহি মাক দেউতাকৰ সমস্যাৰ নিমিষতে সমাধানৰ পথ প্ৰশস্ত কৰিলে মাক দেউতাকৰ কি কি সমস্যা কুঁৱলীয়ে নিমিষতে সমাধান কৰিলে নেক্সট আমাৰ আঠ নম্বৰ প্ৰশ্নটো দিছে যে তলৰ যিকোনো এটা প্ৰশ্নৰ উত্তৰ লিখে ইয়াত দুটা আছে তাৰ ভিতৰত আমাক যিকোনো এটাৰ উত্তৰ লিখিব কৈছে এইটো চাৰি নম্বৰকৈ আছে প্ৰশ্নকেইটাত কটো আছে ইণ্টাৰনেটৰ অত্যাধিক ব্যৱহাৰে ছাত্ৰ ছাত্ৰীৰ জীৱনত কেনে প্ৰভাৱ পেলাব পাৰে পাঠটোৰ আধাৰত বুজাই লিখা খটো দিছে এটা কথাই কুঁৱলীৰ মনত আশংকা সৃষ্টি কৰিলে কি কথাই কুঁৱলীৰ মনত আশংকা সৃষ্টি কৰিছিল পাঠৰ সহায়ত বুজাই লিখা নেক্সট আমাৰ ন নম্বৰ প্ৰশ্নটো আছে তলৰ যিকোনো এটা প্ৰশ্নৰ অতি চমু উত্তৰ লিখা দুটা দিছে তাৰ ভিতৰত যিকোনো এটাৰ লিখিব কৈছে কটো দিছে যে তোমাৰ পাঠ্যপুথিৰ অন্তৰ্গত বৰগীত কোনে ৰচনা কৰিছিল মানে বৰগীত যিটো আছে বৰগীত পাতি বা বৰগীত কবিতা দি কোনে ৰচনা কৰিছিল তাৰপিছত নেক্সট খটো আছে জিকিৰৰ ৰচক কোন তো ইয়াৰ দুটাৰ ভিতৰত যিকোনো এটা আমি কৰিলেই হ'ল তাৰপিছত দহ নম্বৰ প্ৰশ্নটো হৈছে যে তলৰ যিকোনো এটা প্ৰশ্নৰ চমু উত্তৰ লিখা তলৰ যিকোনো এটা লিখিব কৈছে কটো দিছে যে বৰগীতৰ দুটা লক্ষণ উল্লেখ কৰা তাৰপিছত খটো দিছে যে আজান ফকীৰৰ কবি পৰিচয় লিখা মানে আজান ফকীৰ যিটো আছে তাৰ এইটো হয়তো পাঠ চাগে কবিতা হ'ব চাগে তাৰ কবিজনৰ পৰিচয়টো লিখিবলৈ কৈছে তাৰপিছত নেক্সট আমাৰ নেক্সট প্ৰশ্নটোলৈ যাওঁ অ'কে এঘাৰ নম্বৰ প্ৰশ্নটো আছে এঘাৰ নম্বৰ কট দিছে যে তোমাৰ পাঠ্যপুথিত থকা বৰগীতৰ মূলভাৱ লিখা নাইবা খটো দিছে সজাৰ মইনাটি অনেক যুগুতি দেওমাৰি পাৰ হ'লে এৰিও পিৰিটি কবিতা ফাকিৰ অন্তৰ্নিহিত ভাৱটি বিশ্লেষণ কৰা ইয়াৰ মানে অৰ্থটো লিখিবলৈ দিছে তাৰপিছত বাৰ নম্বৰ প্ৰশ্নটো দিছে যে তলৰ যিকোনো এচুৱা ব্যাখ্যা কৰা ইয়াত আমাৰ কবিতাৰ পৰা তুলি দিছে দুটুকুৰা দিছে তো তাৰ ভিতৰত যিকোনো এটাৰ কবিতা বাক্য ব্যাখ্যা কৰিবলৈ দিছে কটো দিছে যে আঁতৰো ভৈলহু হৰি বিষয় বিকলে কৰিও উদ্ধাৰ
মুখ চৰণ কমলে এটো কৰিব পাৰি নহলে আৰু এটা দিছে যে মক্কাৰ দুৱাৰত সাহাবৰ তিৰবেণী ঘাট বেহাৰ নোৱাৰে তাত মায়াৰ ভেটে বাট এইটো আছিলে আমাৰ ব্যাখ্যা কৰা তাৰপিছত 13 নম্বৰ প্ৰশ্নটো হৈছে যে সৈয়দ আব্দুল মালিকৰ একমাত্ৰ কবিতা পুথিখনৰ নাম লিখা 14 নম্বৰ প্ৰশ্নটো দিছে যে অসমৰ হেংদাং জিলিকিল দুপৰৰ পূৰ্ণ আলোকত কথাখাৰ তাৎপৰ্য ব্যাখ্যা কৰা তাৰপিছত 15 নম্বৰ প্ৰশ্নটো আছে যে মই অসমীয়া কবিতাটোত অসমৰ অতীতত গৌৰৱৰ চিনাকি কিদৰে ফুটি উঠিছিল বুজাই লিখা তাৰপৰা 16 নম্বৰ প্ৰশ্ন আছে 16ৰ কটো আছে যিকোনো তলৰ যিকোনো এটাৰ সন্ধি ভাঙে মাত্ৰ এটা কৰিব দিছে উমানন্দ মহোৎসৱ সমন্বয় তাৰ ভিতৰত আমি তিনিটা দিছে যিকোনো এটা কৰিব লাগিব তাৰপিছত খটো দিছে তলৰ যিকোনো এটাৰ ব্যাস বাক্যসহ সমাসৰ নাম লিখা ইয়াতো তিনিটা দিছে তাৰ ভিতৰত এটা লিখিবলৈ কৈছে গুৰু শিষ্য তাৰপিছত পঞ্চনন্দ তাৰপিছত আৰু এটা দিছে খেতিপথাৰ তো ইয়াৰ যিকোনো এটা অ'কে তাৰপিছত গড আছে তলত দিয়া যিকোনো এটা শব্দৰ মধুনীয় ন বা মধুনীয় স হোৱাৰ কাৰণ ইয়াত তিনিটা দিছে কণ্টক প্ৰণাম বিষ তো ইয়াৰ ভিতৰত যিকোনো এটাৰ মধুনীয় ন বা মধুনীয় স হোৱাৰ কাৰণটো লিখিবলৈ দিছে তাৰপিছত ঘৰটো দিছে যথাস্থানত জ্যোতি চিহ্ন ব্যৱহাৰ কৰা ৰীতাই ক'লে মই কিতাপ পঢ়োঁ মানে ইয়াত কমা উদ্ধকমা দাৰি প্ৰশ্নবোধক মানে যি যি য'ত ব্যৱহাৰ হয় সেইখিনি আমি ব্যৱহাৰ কৰিবলৈ কৈছোঁ উঙৰটো দিছে তলৰ যিকোনো এটা শব্দৰ বিপৰীতাৰ্থক শব্দ লিখা বিপৰীতাৰ্থক শব্দ লিখিব দিছে হ্ৰাস উৎকৃষ্ট অতিবৃষ্টি প্ৰথম চতুৰ্থ দিছে তলৰ শব্দত এটা শব্দত প্ৰকাশ কৰা যিকোনো এটাৰ ইয়াতে আমাক কেইবাটাও দিছে তিনিটা দিছে তাৰে ভিতৰত আমাক এটা কৰিব দিছে যিকোনো পক্ষ নলয় তাৰপিছত দিছে যাৰ দয়া মায়া নাই যি কথা কোৱা উচিত নহয় তাৰপিছত প্ৰথম চৰটো দিছে তলত দিয়া বাক্যটি সৰল বাক্যলৈ পৰিৱৰ্তন কৰা বাক্যটো দিছে যিজন সৎ ঈশ্বৰক যিজন সৎ লোকক ঈশ্বৰে দয়া কৰে এইটো সৰল বাক্যলৈ পৰিৱৰ্তন কৰিব দিছে তাৰপিছত ইয়াত দুই নম্বৰ আছে তাৰপৰা বৰ্গীয়াজটো আছে তলত দিয়া তলৰ যিকোনো দুটাৰ অৰ্থ প্ৰকাশ হোৱাকৈ একোটি বাক্য ৰচনা কৰা বাক্য ৰচনা দিছে এক নম্বৰত প্ৰথমে আছে আমাৰ পানীৰ তলৰ কাই তাৰপিছত আছে চকুৰুৱা তাৰপিছত আছে বাট কুৰিবা এই গোটেইকেইটাৰ ভিতৰত আমাৰ যিকোনো দুটা কৰিব লাগিব বাক্য সাজিব লাগিব তাৰপিছত 17 নম্বৰটোলৈ আহিলোঁ 17 নম্বৰ পৰা আছে তলৰ যিকোনো এটা প্ৰশ্নৰ উত্তৰ লিখা কটো দিছে ভাৱ সম্প্ৰসাৰণত আমাক দুটা নহয় এটাই দিছে কথাত কটা যায় কথাত বটা পায় এই বাক্যশাৰী আমাক ভাৱ সম্প্ৰসাৰণ কৰিব দিছে বা আমাৰ ইয়াত কেইবাটাও অপশ্যন দিছে তো তাৰে ভিতৰত আমি যিকোনো এটা কৰিব লাগে ওপৰতে দিছে যে যিকোনো এটা প্ৰশ্ন উঠিব লাগে আমি ভাৱ সম্প্ৰসাৰণ কৰিব পাৰোঁ নহ'লে খটো আমি কৰিব পাৰোঁ খটো কি দিছে যে তোমাৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ পুথিভঁৰালৰ অভাৱৰ বাবে তেনেধৰণৰ অসুবিধা হৈছে তাক জনাই তোমাৰ বিদ্যালয়ৰ প্ৰধানলৈ তুমি ছাত্ৰ একতা সভাৰ সম্পাদক বা সম্পাদিকা হিচাপে এখন আবেদন লিখা লগত দি দিছে যে আবেদনৰ নাম ঠিকনা নিলিখিবা এইটো কৰিব পাৰি তাৰপিছত আৰু এটা দিছে লগত বানপানীৰ বাবে তোমাৰ অঞ্চলৰ বিদ্যালয়সমূহ ঘৰ দুৱাৰ ডেস্ক বেঞ্চ খেলপথাৰ আদি নষ্ট হোৱাত সেইবোৰ তৎকালীন মেৰামতিৰ বাবে শিক্ষা বিভাগৰ দৃষ্টি আকৰ্ষণ কৰি স্থায়ী বাতৰি কাকতৰ সম্পাদকলৈ এখন প্ৰতিবেদন লিখা এই তিনিটা দিছে তিনিটাৰ ভিতৰত আমি যিকোনো এটা লিখিব পাৰি নেক্সট আমাৰ 18 নম্বৰটো
তলত দিয়া যিকোনো এটা বিষয়ৰ ওপৰত এখনি ৰচনা লিখা ৰচনা আছে আমাৰ ৰচনা কেইখন দিছে তিনিখন দিছে তাৰ ভিতৰত যিকোনো এখন লিখিব লাগে এক নম্বৰ আছে অসমৰ প্ৰাকৃতিক সম্পদ ইয়াত আৰম্ভণি সম্পদৰাজি বিৱৰণী ৰক্ষণাবেক্ষণৰ ব্যৱস্থা তাৰপিছত সামৰণি এইকেইটা টপিকৰ ভিতৰত মানে এইকেইটা বিষয়ত আমি সামৰি পেলাই ৰচনাখন লিখিব লাগিব খত আছে তুমি ভাল পোৱা এখন গ্ৰন্থ আৰম্ভণি গ্ৰন্থৰ পৰিচয় আৰু বিষয়বস্তু তাৰপিছত ভাল লগা কাৰণ সামৰণি এইকেইটা টপিক আমি সামৰি পেলাই এই ৰচনাখন লিখিব পাৰিম তাৰপিছত গটো দিছে যে ছাত্ৰ ছাত্ৰী আৰু সমাজ সেৱা তো ইয়াত আছে আৰম্ভণি সমাজ সেৱাৰ আৱশ্যকতা ছাত্ৰ ছাত্ৰীৰ দায়িত্ব সামৰণি তো এইকেইটাৰ ভিতৰত আমি ৰচনাখন লিখিব লাগিব তাৰপিছত ঊনৈছ নম্বৰ প্ৰশ্ন দিছে বৈচিত্ৰময় অসম নামৰ দুটা পাঠত সন্নিৱিষ্ট অসমৰ যিকোনো দুটা জনগোষ্ঠীৰ চমু পৰিচয় দিয়া যিকোনো দুটা জনগোষ্ঠীৰ বিষয়ে লিখিবলৈ দিছে তিনি নম্বৰকৈ তাৰপিছত লগতে বিশ নম্বৰ প্ৰশ্ন দিছে তোমাৰ দুটা পাঠৰ সন্নিৱিষ্ট অসমৰ যিকোনো দুটা জনগোষ্ঠীৰ বিষয়ে বৰঙণি যোগোৱা একোজনকৈ ব্যক্তিৰ বিষয়ে চমু টোকা লিখা মানে যিকোনো দুজন ব্যক্তিৰ বিষয়ে লিখিব দিছে যি ব্যক্তিকেইজনে ধৰক যিকোনো দুটা জনগোষ্ঠীৰ কাৰণে বিশেষভাৱে বৰঙণি যোগাইছে তাৰপিছত আহিলে আমাৰ খ বিভাগটো খ বিভাগত আছে পঁচিছ নম্বৰৰ প্ৰশ্ন একৈছ নম্বৰৰ যিটো প্ৰশ্ন আছে তাত অতি চমু উত্তৰ দিয়া কটো আছে শ্ৰী ধান্যকটন বিশ্ববিদ্যালয়ৰ প্ৰধান শিক্ষক কোন আছিল তাৰপিছত খটো দিছে যে মৌৰ্য বংশৰ ৰজা চন্দ্ৰগুপ্ত ব্ৰাহ্মণ মন্ত্ৰীজনৰ নাম কি আছিল তাৰপিছত বাইছ নম্বৰ চমু উত্তৰ দিয়া কটো দিছে যে প্ৰাচীন ভাৰতৰ চাৰিখন বিশ্ববিদ্যালয়ৰ নাম লিখা তাৰপিছত খটো দিছে যে নালন্দা বিশ্ববিদ্যালয় কোনে কোনো খৰচ নোলোৱাকৈ কি কি বিষয়ত শিক্ষাদান কৰিছিল তাৰপিছত তেইছ নম্বৰ উত্তৰ লিখা আছে ইয়াত অৰ দিছে তো কটো দিছে যে আৰ্য শিক্ষাৰ কলাবিদ্যা কিমানটা প্ৰাচীন ভাৰতৰ বিশ্ববিদ্যালয়সমূহত আৰ্য শিক্ষাৰ কলাবিদ্যা কোন কোন বিভাগৰ দায়িত্বৰ দিয়াৰ ব্যৱস্থা আছিল বা আৰু এটা দিছে খটো দিছে আজিকালি শিক্ষাৰ লগত প্ৰাচীন কালৰ ভাৰতীয় শিক্ষাৰ মূল পাৰ্থক্যৰ কথা বহলাই আলোচনা কৰা যিকোনো এটা কৰিব পাৰি তাৰপিছত চৌবিছ নম্বৰটো দিছে তলৰ যিকোনো এটা প্ৰশ্নৰ অতি চমু উত্তৰ দিয়া কটো দিছে কপিল মুনিৰ মাতৃ কোন আছিল খটো দিছে দেৱতাসকলক অমৃত খুৱাবলৈ কৃষ্ণই কি ৰূপ ধাৰণ কৰিছিল তাৰপিছত পঁচিছ নম্বৰটো দিছে তথাপি তোহাক দেখোঁতে দৰত উঠি যায় মোৰ জীউ এইষাৰ কাৰ উক্তি কাক দেখি কিয় তেওঁ ভয়তে জীৱ উৰি যায় বুজাই লিখা তাৰপিছত ছাব্বিছ নম্বৰ প্ৰশ্নটোলৈ আহিলোঁ ছাব্বিছ নম্বৰ প্ৰশ্ন হৈছে তলত দিয়া প্ৰশ্নৰ উত্তৰ লিখা কৃষ্ণই বিভিন্ন সময়ত কি কি অৱতাৰ ধাৰণ কৰি কেনে কাৰ্য সমাধান কৰিছিল পাঠৰ আলামত বৰ্ণনা কৰা খটো দিছে আন কাল যদি দুখ দেখা মোৰ পৰিবাহা মোক গালি কোনে কাক উদ্দেশ্য কৰি এইদৰে কৈছে বুজাই লিখা সাতাইছ নম্বৰ দিছে যে তলৰ বাক্যটো শুদ্ধকৈ লিখা তো ভুল হৈ আছে শুদ্ধ কৰিব দিছে মই যোৱাকালি বজাৰলৈ গৈছিলোঁ তাৰপিছত খটো দিছে তলত দিয়া শব্দ দুটাৰ একোটাকৈ সমাৰ্থক শব্দ লিখা ঐশ্বৰ্য চৰাই তাৰপৰা গটো দিছে তলত দিয়া শব্দ দুটাৰ বিপৰীত লিংগ লিখা দেউৰ সুন্দৰী ঘটো দিছে তলত দিয়া যিকোনো তিনিটা শব্দৰ আধুনিক ৰূপত লিখা ইয়াত চাৰিটা দিছে ইয়াৰে ভিতৰত যিকোনো তিনিটা আমাৰ আধুনিক শব্দলৈ লিখিবলৈ দিব লাগে লিখিব লাগে এইখিনি আছিলে আমাৰ পাৰ্ট খ তাৰপিছত আহিলে গ পাৰ্টটো
গ পাৰ্টটো যিসকলৰ আছে কাৰণ ইয়াৰ গ পাৰ্টটোৰ প্ৰশ্নখিনি অকণমান বহুত বেলেগ ধৰণৰ হয় সেইখিনি মই নাজানিম তো এইখনে আছিলে আমাৰ এইবাৰৰ মেট্ৰিক পৰীক্ষাৰ অসমীয়া প্ৰশ্ন যদি ভিডিওটো ভাল লাগিলে লাইক কৰক শ্বেয়াৰ কৰক চেনেলটো যদি প্ৰথমবাৰ হৈছে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক ধন্যবাদ